এই ভৰিটো বিহাবলৈ আৰম্ভ কৰিলে। আগষ্টৰ মাহৰ পিছত हेलो फ्रेंड्स नमस्कार। आज मैं मोर सेंटर गुवाहाटीर পৰা আৰু এবাৰ মোৰ তাত এজন পেশেন্ট আহিছে কৰ পৰা আহিছে কি অসুবিধা লৈ আহিছিল এই গোটেইটা কথা আমি এই ভিডিওত জানিম। সো আশা কৰো আপুনি লাইক কৰিব। সো নমস্কাৰ স্যার। নমস্কাৰ স্যার। কি নাম আপোনাৰ? শ্ৰী ধেনুৰাম ৰাহাম। ওকে, কৰ পৰা আহিছে আপুনি? সোনাপুৰ স্যার। সোনাপুৰ স্যার, খুব ভাল। সো ইয়াতে আহা সময়ত হয় স্যার কি অসুবিধা হৈ আছিল আপোনাৰ? মোৰ স্যার এটা মানে আজি চাকৰি এনে সৰু সুৰাকৈ কৰিছিলোঁ এই ৰিজাৰ্ভ বেংকত। আগষ্ট মাহত ৰিটায়াৰমেণ্ট হৈ গ'লোঁ, আগতে নাছিল বিষটো। তাৰপিছত আগষ্টৰ মাহৰ পিছত ছেপ্টেম্বৰৰ পৰা মোৰ এই ভৰিটো বিহাবলৈ আৰম্ভ কৰিলে। আচ্ছা, ক'ৰ পৰা ক'ৰলৈকে বিষাইছিলে? এইটো জইনটোৰ পৰা এইটো এনেকৈ মাংসটোৰ হৈ এনেকৈ হৈ এই হেৰিলৈ আঙুলিলৈকে গৈছিল নেকি? আঙুলিলৈ গৈছিলে স্যাৰ। আজিকালি দিছ ইজ এ কমন প্ৰব্লেম, বহুত মানুহক তেনেকৈ হৈ আছে। ইয়াতে আহিলে হয় স্যাৰ। আহা পিছত আপুনি চিকিৎসা ল'লে? ল'লোঁ স্যাৰ। কেইদিন ল'লে আপুনি? আজি 5 দিন হ'ব স্যাৰ। 5 দিন হ'বহে? হ'ব। ওকে, আগত 2 দিন গ'ল, এতিয়া 3 দিন কৰিছে, 5 দিন হ'ব। 5 দিন হ'ব স্যাৰ। হ'বহে, হোৱা নাই? হ'ব হয়, আজি হ'বহে আৰম্ভ। সো কিছুমান ট্ৰিটমেণ্টৰ ভাগ আপোনালোকক দেখাম, কিছুমান ক্লিপছ দেখাম। আশা কৰোঁ ভাল লাগিব, বুজি পাব আপুনি। আপোনাৰ গাঁৱত যদি কিছুমান মানুহ তেনেকৈ বেমাৰত ভুগি আছে তেখেতসকলে চাব পাৰিব, ৰাইট? হয় স্যাৰ। ঠিক আছে, আজি আমি ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰোঁ। ঢিলা ঢিলা বাস বাস ঢিলা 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 বাস। এৰি দিওঁ। এবাৰটো উঠাও, বাস। দুটা একেলগে উঠাও, বাস। খোজকাঢ়ি চাব। বিষটো ভাল পাইছোঁ স্যাৰ। বিষ ভালে আছে? পাইছে। এতিয়া ভৰিত বিষ আছে নেকি? এতিয়া বৰ্তমান নাই স্যাৰ। বৰ্তমান নাই? হয়। যোৱাকালিও নাছিলে? যোৱাকালিও অলপ কমিছে, অলপ আছিলে যোৱাকালি, আজি বেছি ভাল পাইছে। আজি বেছি ভাল পাইছে না? পাইছে। ঠিকে আছে।